নমস্কাৰ, মই ভৰত আৰু আপোনালোকে চাই আছে আসাম আৰ্মি ইউটিউব চেনেল। মই মানে ইউটিউবত নতুনকৈ ওলাইছোঁ, এইটো মোৰ ফাৰ্ষ্ট ব্লগ। মানে কি, প্ৰথম দিনাই মই ফেচিবিল কৰিব বিচৰা নাই, মানে ডাইৰেক্ট ফেচখন দেখুৱাব বিচৰা নাই। আৰু মানে কি, মই এটা কথা আপোনালোকক কৈ দিওঁ, আসাম পাগল যোনটো চেনেল হয় ন, আপোনালোকে চাগে চাইছে মোৰ মাতটো ডাঙৰকৈ আহিছে নাই সেইটো ক'ব। আসাম পাগল যোনটো চেনেল হয় ন, তাৰ যোনটো লিটাৰ অনন্ত, সেইটো আমাৰ ঘৰৰ ওচৰৰ হয়। আৰু তাৰ ঘৰ আছে কোনডোখৰ জেগাত, এই নামঘৰটো এইপিনে আছে, আপোনালোকে যদি নাজানে মই সেইটো কাৰণে আপোনালোকক সেইটো কথা জনাই দিছোঁ। আৰু ইমানে কি বস্তু, আৰু এইপিনে এইটো মোৰ ঘৰ, অনন্ত কৰি বিচাৰি দিয়াইছে। পিছত মই যাই প্ৰথমতে ব্লগটো বনাই দিলোঁ, আৰু তাৰ ভিডিঅ'টো মই ওলাবও আপোনালোকে নজনাকে মই ওলাই ওলাইছিলোঁ চাগে, মই প্ৰথম মানে আপোনালোকক কৈ দিয়া নাই। তাৰ ভিডিঅ' গোটেইখিনি চালে মোক দেখিবও পাৰে মোৰ ফেচবুক, আৰু মোৰ ব্লগ মানে বনোৱাই মানে এক্সপিৰিয়েঞ্চ নাই। মানে সি যেতিয়া ইউটিউব চেনেলটো আৰম্ভ কৰিলে, ভাবিলোঁ ই কৈছে ময়ো কৰি দিওঁ আৰম্ভ। আৰু তাৰ ওপৰত দেখিলোঁ চবেই তাৰ ভিডিঅ' বোলে তাক কৈছে সেইদিনা সিয়ে, মই বাবলু এনেকৈ বহি আছিলোঁ, তাক বাবলু মাকে কৈছে বোলে অনন্ত ভাগ মই চব ভিডিঅ' চাওঁ লাইক কৰোঁ, সেইটো কাৰণে মই এনেকৈ ভিডিঅ'টো বনাইছোঁ। আৰু লগ পাম গাইজ আকৌ, বাই বাই গাইজ, লগ পাম আকৌ। মানে এনেকৈ কেনেকৈ হৈছে না ভিডিঅ'টো আপোনালোকে ক'ব। বাই বাই গাইজ।